ধেমাজি জিলাত ভৱিষ্যত পঞ্চমটো উন্নয়ন খণ্ড গঠন হ'ল চিমেণ্ট চিচি টঙাটি উন্নয়ন খণ্ড তেৰখন পঞ্চায়তক লৈ ডিমক গঠন হোৱা চিমেণ্ট চি চি টঙাদি উন্নয়ন খণ্ডৰ লগতে কাৰ্যবাহী বিষয়াৰ কাৰ্যালয়টো বুধবাৰে আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হয় চিমেণ্ট চাপৰিৰ পৰা চি চি টঙা মধ্যস্থল ডিমক বিশাল এলেকা সামৰি গঠন হোৱা উন্নয়ন খণ্ডটোৰ প্ৰতিষ্ঠাত বিশেষ বৰঙণি আগবঢ়োৱা স্থানীয় সাংসদ প্ৰদান বৰুৱা আৰু বিধায়ক ভুৱন পেগুক ডিমৌ চাৰিআলিৰ পৰা ঢোলে ডগৰে ৰজন জনোৱা পৰিৱেশত আদৰি আনে উল্লাসিত ৰাইজে ফিতাকাটি কাৰ্যালয়ৰ দ্বাৰ মুকলি কৰে জনপ্ৰতিনিধিয়ে ৰাইজৰ বহুদিনীয়া আশা পূৰণ হোৱা বুলিও সদৰি কৰাৰ লগতে অশ্ৰুৰে ডিমৌত ৰাজচক্ৰ কাৰ্যালয়ৰ নিৰ্মাণ কৰা হ'ব বুলিও মন্তব্য কৰি চিমেণ্ট চেচি জগালি উন্নয়ন খণ্ডৰ প্ৰতিষ্ঠা কৰাৰ দৰে ঐতিহাসিক পদক্ষেপ লোৱাৰ বাবেই অসম চৰকাৰৰ মুখ্যমন্ত্ৰীৰ লগতে পঞ্চায়ত মন্ত্ৰী ৰঞ্জিত দাসক স্থানীয় সাংসদ আৰু বিধায়কে কৃতজ্ঞতা জ্ঞাপন কৰে সমস্যাৰ জৰ্জৰিত ৰাইজৰ সুদীৰ্ঘ দিনৰ শপত বাস্তৱায়িত কৰাৰ বাবে প্ৰচণ্ড উত্তাপতো উপস্থিত থাকে প্ৰায় দুই সহস্ৰাধিক ৰাইজ উপস্থিত থাকে জিলা যিবি চৰকাৰী বিষয়াৰ লগতে বহু জনপ্ৰতিনিধি

ডিমতে আমি অপেনিং কৰিছোঁ খুব সুন্দৰ জেগা ধুনীয়া জেগা আৰু আজি চাবলৈ গ'লে তেৰখন গাঁও পঞ্চায়তক লৈ আমি ইয়াতে অপেনিং কৰিছোঁ শুভাৰম্ভণি কৰিলোঁ আৰু ৰাইজ উৎফুল্লিত আৰু আজি শিলডল ভাঙি ৰাইজ ওলাই আহিছে আৰু অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ পঞ্চায়ত ৰাজ মন্ত্ৰী আমাৰ ৰঞ্জিত দাসক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সাংসদ ডাঙৰেও লাগি মেলি এই কামটো কৰি দিয়াৰ কাৰণে সাংসদ ডাঙৰকে আজি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ৰাইজক ৰাইজৰ আজি সেৱাৰ কাৰণে আজি নতুন ব্লক অফিচটো আমি আজি মুকলি কৰি দিছোঁ চি অ' অফিচো আমি খুব কম সময়ৰ ভিতৰতে সেইটো আমি শুভ আৰম্ভ কৰিম কাৰণ ইতিমধ্যে চৰকাৰে সিদ্ধান্ত লৈছে যে ইয়াত তেৰখন পঞ্চায়তলৈ এখন ৰে তাৰ কাৰণে আমি প্ৰস্তুতি অলপমান কৰিবলগীয়া আছে ষ্টাফো লাগিব চাৰ্কুল অফিচাৰ এটা দিয়াত ইমান অসুবিধা নহয় যি নহওক আজি জোনাই সমষ্টিৰ আমাৰ এই অঞ্চলটোৰ ৰাইজক বহুত বহুত শুভেচ্ছা জনাইছোঁ এটা ডাঙৰ তেওঁলোকে প্ৰশ্ন আমাক কৰি আছিলে যে আমাৰ বহুত দূৰ হ'ব জোনাইলৈ যোৱা ত' সেইখিনি চিমেণ্ট চিচি টঙানি আমাৰ যি ব্লক অফিচটো আমাৰ আজি ইয়াত আমাৰ সন্মানীয় সংসদ প্ৰধান বৰুৱা ডাঙৰীয়া বলিষ্ঠ নেতা আমাৰ ভূৱন বেটোচাৰে আমাৰ জনাই বিধায়ক ভূৱন কোচাৰে আজি আজি শুভ উদ্বীৰ্ধন কৰিলে আমি প্ৰথমতে তেওঁলোকক আমি সচ্ছা কোটি একদম কোটি কোটি তেওঁলোকক আমি প্ৰণাম জনাইছোঁ আজি এই অঞ্চলৰ ডিমু অঞ্চলটো এটা যেন আজি আমাৰ যি চিচি চিমেণ্ট চিচি মণ্ডলৰ ব্লক বা অফিচটো ইয়াত উদ্বোধন কৰাৰ বাবে আমি তেওঁলোকক ডিমৌবাসী অঞ্চল হিচাপে বিশেষভাৱে আমি বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে আজি আমি আৰু এটা ভাল খবৰ আমাৰ ইয়াত আছে যিহেতু আমাৰ চাৰ্কুল অফিচটো আমাৰ ইয়াতেই নিৰ্ধাৰিত কৰিছে ডিমু অঞ্চলতে খুব কম সময়ৰ ভিতৰতে আমি এই চাৰ্কুল অফিচটোতো পাবৰ বাবে আমি আশা কৰিছোঁ আৰু লগতে আমি আমাৰ এই সন্মানীয় আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ আমাৰ বিজেপি চৰকাৰখন আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ